হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণিং ইতিয়াছ মিন আজি ভিডিঅ'ত আমি চাম ক্লাছ ইলেভেনৰ বায়'লজিৰ চাপ্টাৰ টেন কোক চক্ৰ আৰু কোক বিভাজন চাপ্টাৰৰ প্ৰশ্ন উত্তৰ আমি চাই আছিলোঁ আজি হ'ব প্ৰশ্ন নম্বৰ টুৱেল্ভৰ পৰা টুৱেল্ভত কৈছে মিঅ'চিছৰ গুৰুত্ব কি আমাৰ যিটো মিঅ'চিছ বিভাজন আছে তাৰ কি তাৎপৰ্য আছে চিগনিফিকেঞ্চ আছে বা গুৰুত্ব আছে কিয় আমাক প্ৰয়োজন হয় মিঅ'চ বিভাজনৰ সেন্সার হৈছে মিওসিস বিভাজনৰ গুরুত্ব হল নাম্বার 1 মিওসিস বিভাজন এনে এটা প্রক্রিয়া যাৰ দ্বারা প্রত্যেক প্রজাতির ক্রমজম নির্দিষ্ট সংখ্যা জনুর পিছত জনু হিসাবে যৌন প্রজননক্ষ সকলো জীবতে সংৰক্ষিত হয় মিওসিস বিভাজনৰ দ্বারা কি হব পাৰে যে প্ৰতিটো প্ৰজনন কৰিব পৰা করবর প্ৰজাতি আছে সেই প্রজাতি সমূহ যমজম আছে সেই ক্রমজম সমূহ কি হব এটা জনের পৰা আন এটা জনলৈ যাব মিওসেস বিভাজন যদিও ক্রমজম সংখ্যা হাফ হয় কিন্তু এই হাফ ক্রমোজমটা কি হয় নতুন যুক্ত আপত্ত জনু আছে তালেক যাবেন এই এটা গুরুত্ব নাম্বার টু হয়েছে ই জীব সমুদায়ের এটা জনের পৰা আনটো জনলৈ জিনিয় বিভিন্নতাও বৃদ্ধি করে যার ফলত জীৱত বিৱৰ্তন বিবর্তন পাৰে ইয়ার দ্বারা কি হয় যে জীব নতুন জীব সৃষ্টি হয় রাইট চ' নতুন জীৱসমূহত কি থাকে হাফ সংখ্যক ক্ৰমজম থাকে যিটো পিতৃজনৰ পৰা পায় আৰু হাফ সংখ্যক নিউ ক্ৰমজম থাকে গতিকে নিউ ক্ৰমজমসমূহে নিউ কিছুমান চৰিত্ৰ কঢ়িয়াই আনে ৰাইট গতিকে ইয়াতে কিছুমান চৰিত্ৰৰ বিভিন্নতা দেখিবলৈ পোৱা যায় আৰু এনেকুৱা ধৰণৰ সৰু সৰু চৰিত্ৰৰ বিভিন্নতাৰ দ্বাৰা বিৱৰ্তন বা ইভলিউচন হ'ব পাৰে আৰু যিটো বহুত ইম্পৰ্টেণ্ট হয় জীৱিত জীৱৰ কাৰণে বিৱৰ্তন তাৰপিছত নাম্বাৰ থ্ৰী পইণ্ট হৈছে শুক্ৰাণুজনন আৰু ডিম্বানুজনন প্ৰক্ৰিয়াত ই সহায় কৰে হয়নে শুক্ৰাণুজনন প্ৰক্ৰিয়া মিয়চিছ কিহৰ কাৰণে প্ৰয়োজন হয় ছেক্স চেলৰ কাৰণে প্ৰজননক্ষম যিবোৰ কক আছে সেইবোৰৰ কাৰণে গতিকে ই ইয়াৰ দ্বাৰা কি হ'ব পাৰে শুক্ৰাণুজনন হৈ শুক্ৰাণু সৃষ্টি হ'ব পাৰে স্পাৰ্ম সৃষ্টি হ'ব পাৰে আৰু ডিম্বানুজনন হৈ অৱম সৃষ্টি হ'ব পাৰে যাৰ দ্বাৰা প্ৰজননক্ষম জীৱে প্ৰজনন কৰি ইয়াৰ বংশ বৃদ্ধি কৰিব পাৰে ৰাইট ছ' ই শুক্ৰাণুজনন ডিম্বানুজনন অৰ্থাৎ জনন প্ৰক্ৰিয়াৰ কাৰণে ইম্পৰ্টেণ্ট হয় কুৱেশ্যন নাম্বাৰ থাৰ্টিন কৈছে শিক্ষকৰ লগত আলোচনা কৰা ইয়াতে প্ৰথমটো কুৱেশ্যন কৈছে যে এগুণাত্মক পতংগ আৰু নিম্ন শ্ৰেণীৰ উদ্ভিদ য'ত কোষ বিভাজন ঘটে তেনেকুৱা ধৰণৰ এগুণাত্মক তাৰমানে হেপ্লয়েড কিছুমান পতংগৰ নাম লিখিব লাগে য'ত কি হ'ব পাৰে য'ত কোক বিভাজন হ'ব পাৰে চেঞ্চাৰ হৈছে কোক বিভাজন হয় এগুণাত্মক পতংগ যেনে মতা মৌমাখি আৰু নিম্ন শ্ৰেণীৰ উদ্ভিদ যেনে শেলাই ঢেকীয়া বৰ্গ মজ বৰ্গ চ' শেলাই বৰ্গ ঢেকীয়া মছ বৰ্গ এনেকুৱা ধৰণৰ উদ্ভিদত কোষ বিভাজন হ'ব পাৰে আৰু প্ৰাণীৰ ক্ষেত্ৰত যিটো মৌ মাখিসমূহৰ যিটো মতা মৌ মাখি থাকে ৰাইট যিটো ড্ৰোন থাকে মতা মৌ মাখি থাকে সেইবোৰে কি কৰিব পাৰে এগুণাত্মক হয় কিন্তু কোক বিভাজন কৰিব পাৰে তাৰপিছত নাম্বাৰ টু হৈছে উচ্চ কাপোৰ উদ্ভিদৰ কিছুমান এগুণাত্মক কোক য'ত কোষ বিভাজন সংগঠিত নহয় উচ্চ কাপৰ কিছুমান এগুণাত্মক ক'ক কিছুমান হেপ্লয়েড ক'ক য'ত কি হ'ব নোৱাৰে ক'ক বিভাজন হ'ব নোৱাৰে তাৰ নাম লিখিব দিছে ইয়াতে যিটো এন্সাৰ আছে এন্সাৰটোৰ মই অসমীয়া টাম পোৱা নাই তোমালোকে যদি পোৱা বা যিহেতু ট টিচাৰৰ সৈতে আলোচনা কৰিব দিছে কৰিব পৰা চ' ইয়াতে কৈছে যে এগুণাত্মক কোষত ডিম্বানুৰ চিনেৰইডছ আৰু এণ্টি পডেলত কোক বিভাজন সংঘটিত নহয় ডিম্বানুৰ কি হয় ডিম্বানুৰ অ অভিউলৰ যিটো চিনেৰয়িডছ থাকে চিনেৰইডছ আৰু এণ্টি পডেল থাকে তাতে কোক বিভাজন সংঘটিত নহয় তাৰপিছত কুৱেশ্যন নম্বৰ ফ'ৰ্টিন হৈছে এছ স্তৰত ডি এন এ প্ৰতিকৃতিকৰণ নোহোৱাকৈ মাইট'চিছ হ'ব পাৰেনে এছ ষ্টে স্তৰ মানে যিটো চিনথেচিছ ফেজ আছে সংশ্লেষিত ফেজ আছে তাতে ডি এন এৰ প্ৰতিকৃতিকৰণ নোহোৱাকৈ কপি সৃষ্টি নোহোৱাকৈ মাইট'চিছ প্ৰক্ৰিয়া হ'ব পাৰে নেকি এন্সাৰ হৈছে নহয় এছ স্তৰত ডি এন এ প্ৰতিকৃতিকৰণ নোহোৱাকৈ মাইট'চিছ হ'ব নোৱাৰে তাৰপিছত কুৱেশ্যন নম্বৰ ফিফটিন হৈছে কোক বিভাজন নোহোৱাকৈ ডি এন এ প্ৰতিকৃতিকৰণ হ'ব পাৰেনে যদি চেল ডিভিজন নহয় কোক বিভাজন নহয় তেনেহ'লে ডি এন এ প্ৰতিকৃতিকৰণ ডি এন এৰ কপিৰ সৃষ্টি হ'ব পাৰে নেকি এন্সাৰ হৈছে হয় কোক বিভাজন নোহোৱাকৈ ডি এন এৰ প্ৰতিকৃতিকৰণ হ'ব পাৰে সো আমি ফিফটিন নম্বর কোয়েশনল চালো 16 নম্বর কোয়েশনটা অকান দীঘলীয় হয় গতি ভিডিওত এড বুলি ভাবি সো গোটকিটা কোয়েশন এনসার অনুশীলনী দিয়া হল যদি তোমালকে ভিডিওব চাওয়া নাই চাই লবা বন্ধু বান্ধৱৰ সহ ভিডিও সমূহ কৰিবা আৰু চ্যানেল সাবস্ক্রাইব কৰিবা থ্যাংক ইউ